যে শ্ৰমজীৱী ম্যাদ যিমান সময়লৈকে শ্ৰমৰ বিনিময়ত আত্মসন্মান উজনি অসমত নিদিয়ে আমি সংখ্যালঘু সংগ্ৰাম পৰিষদে তেতিয়াও উজনি অসমত যাব নিদিয়ে সাত আঠ বছৰ ন বছৰ আপোনাৰ কিহোৰ কিহুৰী স্কুলীয়া ছাত্ৰ ছাত্ৰীক তেওঁলোকলৈ গৈ আছে তাত শ্ৰম কৰিবলৈ যে শ্ৰমিকসকল তাত কাম কৰিবলৈ যাব আৰু বিভিন্ন দল সংগঠনৰ পিটন খাব মান সন্মান হ্ৰাস হ'ব এইটো আমি সংখ্যালঘু সংগ্ৰাম পৰিষদে কেতিয়াও আমি যাবলৈ দিয়া নহ'ব যে শ্ৰমজীৱী মিয়াক যিমান সময়লৈকে শ্ৰমৰ বিনিময়ত আত্মসন্মান উজনি অসমত নিদিয়ে আমি সংখ্যালঘু সংগ্ৰাম পৰিয়তে তেতিয়া উজনি অসমত যাব নিদিওঁ একদম চিধা কথা কৈ দিছোঁ আৰু এটা কথা স্পষ্ট অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যেনেকৈ কৈছিল যে উজনি অসমত যদি কোনো মিয়া যায় নিৰাপত্তাৰ ব্যৱস্থা নকৰে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তেখেতৰ মুখেৰে উচ্চাৰণ কৰি ক'ব লাগিব যে মিয়া প্ৰয়োজন হৈছে উদ্যোগ বিভাগ প্ৰত্যেকটো উদ্যোগ যিসকল তেওঁলোকৰ প্ৰতিষ্ঠান আছে প্ৰতিষ্ঠানবোৰ বন্ধ হৈছে আৰু মিয়া শ্ৰমিকৰ প্ৰয়োজন হৈছে আত্মসন্মানৰ প্ৰমাণ দিব তেতিয়া আমি সংখ্যালঘু সং আমাৰ নগাঁও মৰিগাঁৱৰ যিসকল শ্ৰমিক আছে শ্ৰমদান কৰা ব্যক্তিসকলক আমি উজনি অসমলৈ যাব দিম আৰু এটা কথা আমি দেখা পাইছোঁ যিসকল ইয়াত আমি গাড়ীৰ ভিতৰত পাইছোঁ অধিকাংশ আপোনাৰ চল্লিছৰ ঊৰ্ধত ব্যক্তিসকল মুৰববী মানুহক তেওঁলোকে এছাম উদণ্ড আপোনাৰ দালাল শ্ৰেণীৰ লোকে তৃতীয় পক্ষই টকাৰ বিনিময়ত মোটা অংকৰ বিনিময়ত তেওঁলোকৰ ঘৰৰ পৰা জোৰ জবৰদস্তি তেওঁলোকৰ আপোনাৰ প্ৰলমনেৰে তেওঁলোকক লগত লৈ গৈছে আজি আনিছে আৰু ইয়াৰ লগে লগে আমি সমান্তৰালভাৱে দেখিছোঁ আপোনাৰ যি সময়ত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া শিশু শ্ৰমিক বন্ধ কৰাৰ কথা কয় সেই সময়ত খিলঞ্জীয়া ইটা ফটা উৎ প্ৰতিষ্ঠান নগৰৰ ব্যক্তিসকলে তেওঁলোকক স্ব ইচ্ছাই উজনি অসমৰ পৰা খিলঞ্জীয়া ব্যক্তি আহি আমাৰ মিয়া মুছলমান সংখ্যালঘু মানুহখিনিক লৈ গৈ আছে যিমান সময়লৈকে শ্ৰমজীৱী মানুহক আত্মসন্মানৰ দ্বাৰা প্ৰতিদান দিয়া নহ'ব সংখ্যালঘু সংগ্ৰাম পৰিয় স্পষ্ট আৰু আপোনাৰ চিধা খুটা আমি উজনি অসমত যাব নিদিওঁ যে শ্ৰমিকসকল তাত কাম কৰিবলৈ যাব আৰু বিভিন্ন দল সংগঠনৰ পিটন খাব মান সন্মান হে হ'ব এইটো আমি সংখ্যালঘু সংগ্ৰাম পৰিষদে কেতিয়াও আমি যাবলৈ দিয়া নহ'ব আৰু যেতিয়ালৈকে ত্ৰিছটা দল সংগঠনে স্পষ্টভাৱে লিখিত প্ৰতিশ্ৰুতি নিদিব আৰু আপোনাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই যেতিয়ালৈকে আপোনাৰ প্ৰতিশ্ৰুতি নিদিব যে যেতিয়ালৈকে সেই উজনি অসমত কাম কৰিবলৈ যোৱাৰ পিছত সম্পূৰ্ণভাৱে নিৰাপত্তাৰ দায়িত্ব মুখ্যমন্ত্ৰী ডাঙৰীয়াই ল'ব তেতিয়ালৈকে স সন্মানে উজনি অসমত কাম কৰিবলৈ যাব আমি সংখ্যালঘু সংগ্ৰাম পৰিষদে আমি আমি সহযোগ কৰিম তাৰোপৰি তাৰ উপৰিও আমি এটা কথা দুখ দুখ আমি এটা কথা অনুভৱ কৰিছোঁ আজি উজনি অসমৰ ইটা বটা হওক বা অনুষ্ঠান প্ৰতিষ্ঠান আজি শ্ৰমিকৰ অভাৱত আজি বন্ধ হ'ব ধৰিছে আমাৰ কথা হৈছে এই ক্ষেত্ৰত আমিও দুখ প্ৰকাশ কৰিছোঁ আমি অৰ্থনৈতিক অৱৰোধটো আমি কেতিয়াও নিবিচাৰোঁ কিন্তু যেতিয়া ত্ৰিছটা দল সংগঠনে একাংশ আমাৰ মুছলিম আপোনাৰ এই শ্ৰমিকসকলৰ ওপৰত অত্যাচাৰ চলাইছিল বিভিন্ন ধৰণৰ আত্মসন্মান তেওঁলোকৰ সেৱা প্ৰতিপন্ন কৰিছিল তেতিয়া কিন্তু সেই ইটা বাৰৰ মালিকসকল আৰু বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ মালিকসকল কিন্তু এই ত্ৰিছটা দল সংগঠনৰ বিৰুদ্ধে কিন্তু এই প্ৰতিবাদ সাব্যস্ত কৰা নাছিল আজি যেতিয়া দেখিছে আজি আমি এতিয়ালৈকে যাব দিয়া নাই আমি যাব নিদিম যেতিয়ালৈকে আপোনাৰ চৰকাৰী পক্ষৰ পৰা কোনো ধৰণৰ লিখিত প্ৰতিশ্ৰুতি আমাক নিদিব তেতিয়ালৈকে আমি সংখ্যালঘু সংগ্ৰাম পৰিষদৰ সজাতি দল ইয়াত আছোঁ আমি কেতিয়ালৈকে আমি এই মানুহখিনিক যাব নিদিওঁ আৰু তেওঁলোকে নিজে স্পষ্টভাৱে কৈছে যে আমাক বলপূৰ্বকভাৱে জোৰ জবস্তি প্ৰলোপনৰে আমাক একাংশ ঠিকাদাৰসকলে লৈ আহিছে এই ঠিকাদাৰসকল এই মোটা অংকৰ